Namaskar, Swagatam Jonaisu, Apuni Saise, Ruta Hongbat, Studio of Magitashri, Pratham to Khabar Hoite Agbarim. TMC Jugdan Dulu Ahmedor, Kolkata, TMC Jugdile, Prakton Congressi, Ojapor, Neta Dulu Ahmede, Jugdan Kajumsi, Rupositake, Dotur Hirko, Netrito. Goar Panchimor Adalotot, Hajir Korahol, Moha Province of Dipankar Bormonok, Adalotot, Hajir Korar Pisote, Transit Rimandot Loi, Mongolbare Guahatilo, Onahabo, Dipankar Bormonok, Deabare Bioli, Goa, Greptar Husil, Moha Province of Dipankar. Deabare Hondia, Goa, Greptar Koral, Moha Province of Dipankar Bormonok, Mohanakor Guahatir, Aroki, Aru, Guahatir, Upori, Goa Rukieta. অমিয়কান্তি দাসৰ মনোনয়ন প্ৰত্যাহাৰ সোমবাৰে আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন প্ৰত্যাহাৰ কৰিলে অমিয়কান্তি দাসে জয়ন্ত মল্ল বৰুৱাৰে আলোচনাত বহিছিল অমিয়কান্তি দাস মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সৈতে আলোচনাৰ পিছতে দাসৰ এই সিদ্ধান্ত নিৰ্বাচনী ৰাজনীতিৰ পৰা সাংসদ ফণী ভূষণ চৌধুৰীয়ে অৱসৰ ঘোষণা কৰিলে নিৰ্বাচনত আৰু প্ৰতিদ্বন্দ্বিতা নকৰে ফণী ভূষণ চৌধুৰীয়ে বৰ্তমানৰ বৰপেটাৰ সাংসদ ফণী ভূষণ চৌধুৰী ইয়াৰ পূৰ্বে বঙাইগাঁৱৰ পৰা একেৰাহে ৮ বাৰকৈ বিধায়ক হৈছিল ফণী ভূষণ চৌধুৰী উপনিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা পত্নীক প্ৰাৰ্থিত্ব দিয়াৰ পিছতে অকপৰ মাজত সৃষ্টি হোৱা বিদ্ৰোহৰ পিছতে ঘোষণা ফণী ভূষণ চৌধুৰী ১৯৮৫ চনৰ পৰা একেৰাহে বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছিল ফণী ভূষণ চৌধুৰী ইম্ফলৰ এখন মহিলা বিদ্যালয়ৰ সন্মুখত উদ্ধাৰ হ'ল গ্ৰেনেড জিপি উইমেন নামৰ পশ্চিম ইম্ফলৰ কলেজখনৰ সমীপতে উদ্ধাৰ কৰা হ'ল গ্ৰেনেডটো ইম্ফলৰ ৰাজভৱন আৰু মণিপুৰ ৰাইফলছৰ শিবিৰৰ প্ৰায় মূল মাজভাগতে পেলাই থৈ গৈছিল দুৰ্বৃত্তৰ গ্ৰেনেডটো পশ্চিম ইম্ফলত উদ্ধাৰ হোৱা গ্ৰেনেডটো বিস্ফোৰিত নোহোৱাৰ বাবে কঠোৰভাৱে ৰক্ষা পৰিছিল বহু লোক এটা কাগজৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল গ্ৰেনেডটো এই সন্দৰ্ভত ইম্ফল আৰক্ষীৰ তদন্ত আছে অব্যাহত এই ঘটনাৰ পিছতে জিপি মহিলা কলেজ আৰু সমীপৱৰ্তী অঞ্চলসমূহত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা দেওবাৰে ইম্ফল আৰক্ষীয়ে মণিপুৰৰ নৰকনচিল অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰিলে থংগম নাওবা মেইটে আৰু হুইদ্ৰুম প্ৰভাস সিং নামৰ উগ্ৰপন্থী সদস্য দুজনক উগ্ৰপন্থী সদস্য দুজনৰ পৰা জব্দ কৰিলে এখন চাৰিচকীয়া বাহন আৰু লগতে ৫টাকৈ মোবাইল ফোন ধৃত উগ্ৰপন্থী সদস্য দুজন ধন দাবীৰ সৈতে জড়িত আছিল একে নিশাই বিষ্ণুপুৰ জিলাৰ পৰা জয়নাম অমৰ সিং নামৰ আন এজন লোককো গ্ৰেপ্তাৰ কৰিছিল ইম্ফল আৰক্ষীয়ে গুৱাহাটীত গ্ৰেপ্তাৰ এডিআৰি পৰীক্ষাৰ্থী নুনমাটি আৰক্ষীৰ জালত চাপিৰ হুছেইন নামৰ এজন পৰীক্ষাৰ্থী নুনমাটিৰ এছআৰ একাডেমীৰ পৰীক্ষা কেন্দ্ৰৰ পৰা গ্ৰেপ্তাৰ পৰীক্ষাৰ্থীজনক পৰীক্ষা কেন্দ্ৰলৈ মোবাইল নিয়াৰ অভিযোগ পৰীক্ষাৰ্থীজনৰ বিৰুদ্ধে অস্ত্ৰসহ ৩ গড় চিকাৰী দলগাঁও আৰক্ষীৰ জালত পৰিছে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই দলগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আব্দুল আলী আজগৰ আলী আৰু আলী হুছেইন নামৰ ৩টা গড় চিকাৰী ধৃত তিনিওৰে ঘৰ হৈছে কছাৰী ভিটিটুপ গাঁও কামপুৰ লুটুমাৰীত বিৰলাচিত সেনাৰ সহযোগত চোৰাং গৰু গাড়ী জব্দ কৰা হ'ল দেওবাৰে নিশা দুখনকৈ গৰু গাড়ী জব্দ কৰাৰ লগতে আটক কৰিলে দুজন চালকক জব্দকৃত বাহন দুখনৰ প্ৰায় ১৭টাকৈ গৰু থকাৰ সন্দেহ কৰিছিল ৰাইজে ডিফুৰ খেৰণী পত্নীক ধন দাবী কৰি বিতৰ্কত সোমাইছে স্বামী কাৰ্বি আংলং খেৰণীৰ মাইলুৰ সুশীল সিং আৰু এগৰাকী শিক্ষক বিগত কেইবাবছৰ ধৰি ধন দাবী কৰি অহাৰ অভিযোগ পত্নীক মাইলু বিহাৰী বস্তিৰ সুশীল সিঙে শাৰীৰিক মানসিক অত্যাচাৰ কৰি আহিছিল পত্নীক ইতিমধ্যে পত্নীয়ে স্বামী সুশীল সিঙৰ বিৰুদ্ধে এজাহাৰ দিছে মাইলু আৰক্ষী চকীত কিন্তু ৰহস্যজনক কাৰণত মাইলু আৰক্ষীয়ে গোচৰটো পঞ্জীয়ন নকৰিলে আজিলৈকে মাইলু আৰক্ষীয়ে সুশীলৰ পৰা বৃহৎ ধনৰ বিনিময়ত গোচৰটো পঞ্জীয়ন কৰা নাই বুলি অভিযোগ উত্থাপন হৈছে ধুবুৰী গোলাগঞ্জত এজন বাংলাদেশী নাগৰিকক আটকাধীন লোকজনৰ নাম ইমদাদুল হক ধৃত লোকজনৰ ঘৰ বাংলাদেশৰ ময়মনসিং জিলাৰ ফুলবেৰিয়া থানাৰ অন্তৰ্গত ১০ নম্বৰ কালাদহ ইউনিয়নৰ বিদ্যানন্দ গাঁও ইমদাদুল হক নামৰ বাংলাদেশী নাগৰিকজন ৩ মাহ পূৰ্বে মেঘালয় সংলগ্ন ভাৰত বাংলাদেশ সীমান্তইদি ভাৰতত প্ৰৱেশ কৰিছিল গুৱাহাটীলৈ আহিছিল দেওবাৰে ফকীৰগ্ৰাম ৰেল ষ্টেচনৰ পৰা ট্ৰেইনেৰে গোলকগঞ্জ ৰেল ষ্টেচনত গোলকগঞ্জ আৰক্ষীয়ে আটক কৰে বাংলাদেশী নাগৰিকজনক গুৱাহাটীৰ পুনৰ আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিলে অভিযুক্ত এইবাৰ দিছপুৰ আৰক্ষী থানাৰ পৰা পলাল গভাইত চোৰ অন কেমেৰা পলাই যোৱা চোৰক খেদি ধৰিলে আৰক্ষীয়ে থানাৰ পৰা পলায়ন কৰা বাবলু ৰাভা পুনৰ কৰায়ত্ব কৰিলে আৰক্ষী চৰাইদেউ জিলাৰ লাকুৱাত চাঞ্চলকৰ হত্যাৰ সন্দেহত দীপক বৰা নামৰ এজন মৃত ব্যক্তিৰ মৃতদেহ কবৰ খান্দি উলিয়াই মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিলে ৰাইজে দীপক বৰা হত্যা কৰা বুলি সন্দেহ প্ৰকাশ কৰিছে চৰাইদেউ জিলাৰ ভাজনী পথাৰত দীপক বৰা ১৮ অক্টোবৰৰ পৰা নিশা ৰহস্যজনকভাৱে তেওঁৰ মৃত্যু ঘটিছিল দীপক বৰাৰ মৃতদেহ সমাধি দিয়াৰ পিছতে তেওঁৰ পত্নীৰ বিপৰীত ভাষ্য শুনি ৰাইজৰ মাজত সন্দেহ উপজিছিল আৰু আৰক্ষীক জনাইছিল ৰাইজে অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে কবৰ খান্দি মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে উত্তৰ গুৱাহাটী তীৰ্থস্থান দৰ্শন কৰিবলৈ আহি সন্ধানহীন হৈ পৰিল এগৰাকী মহিলা ২৪ অক্টোবৰৰ পৰাই সন্ধান নাই মহিলাগৰাকী জুৰি দাস নামৰ এই মহিলাগৰাকী কলৈ গ'ল প্ৰশ্ন উত্থাপন হৈছে উবৰ ভাড়া কৰি ৬ মাইল ৰাধানগৰৰ পেলেচিয়া এপাৰ্টমেণ্টৰ পৰা অকলেই উত্তৰ গুৱাহাটীলৈ গৈছিল মহিলাগৰাকী নিউৰিস্তা মহিলাগৰাকীয়ে ব্যৱহাৰ কৰা মোবাইলটো অশোকলান্ত দেৱালৰ বিষ্ণু পদৰ সমীপত উদ্ধাৰ কৰা হৈছে এতিয়া জুৰিত আছে সন্ধানত উত্তৰ গুৱাহাটীত উপস্থিত হৈছে পৰিয়ালৰ লোক স্বামী ডক্টৰ বিজয় পাল দাস কৰ্মৰত তেজপুৰৰ চিকিৎসালয়ত পৰবাছুৰাৰ কুৰছাকাটি গাঁওখনত ভয়ংকৰ ঘটনা সব্যবেশী কবিৰাজে মনোৰঞ্জন ৰায় নামৰ লোকজনৰ ঘৰৰ পৰিয়ালক হিচাযুক্ত ঔষধ খুৱাই লুটিনিলে কেইবা লাখ টকাৰ সম্পত্তি Paralysis or Kusto Hua, Lukok, Sikicha Koranamo, Dujon Honda Beze, Mili Hongurito Korea Kanto. Kamalpura Tutkus Lloyd Horapuril Soccer Commissary, Kamalpur Rajo Sokora, Uso Borgor, Hohai Kog, Reptar, Dunti Barkor Chala, Kiren Choduri, Namsari Koran, Namot, Lucy, Pinhasar Toka, Utkus, Luar, Homote, Reptar Commissary Channel. বাইহাটা সারিয়েলি ঠুকাবহ দুর্ঘটনায় এখন দুটাবিকি বাহনৰ কুণ্ডাত এগৰাকী যুৱতীৰ সিগিগল ভৰিখন লুজকাওৰ মৌসুমী মালাকাৰ নামৰ যুৱতী গৰাকী নিজ কৰ্মস্থলী কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ আহি থকা সময়তে সংঘটিত এই দুৰ্ঘটনা। বিভাগৰ চহৰত অঘটন এটা নিৰ্মাণ তিনিমহলীয়া অট্টালিকাৰ পৰা গধুৰ এলুমিনিয়ামৰ সামগ্ৰী বিদ্যুৎ পৰিবাহী তাৰত পৰাৰ পিছতে পৰিখনৰ অধিক ব্যৱসায়িক প্ৰতিষ্ঠানত বহু ইলেক্ট্ৰনিক সামগ্ৰী সম্পূৰ্ণকৈ নষ্ট হৈ যায় ঘটনাৰ পিছতে ক্ষতিগ্ৰস্ত ব্যৱসায়ীসকলে তীব্ৰ ক্ষোভ উজাৰিছে Meghalaya Rugramor, Homipot, Bhoyankar Durghotona, Sibra Gregoloi Jua, Tri Junction or Homipot, Goera Gregot Ekhon, Maruti Bahon Durghotona Potito Hoy, Durghotona Bahon Pitorapura, Ejon Arokhi Constabolat Gurutor, Bhabe Aghatprapto Obosthat Uddhar Kora Hoy. Jabogrihator Rupia Nokho Football Protijogitat Ghotil Oghoton, Debra Nikha, 100 bochor pora, Onustito Hobolikia Football Khelkhon, Homoyot Onustito Nohua, Dirgho Homoyloike Opekkha Kori Thoka Ekankho Udondor Raije. সকলো ভাঙি সিঙি তহিলং কৰিলে শ্ৰাঙৰ ডংকিয়া পাৰাত ঘটিল অঘটন হাতি গিৰিবলৈ সংযোগ কৰা বৈদ্যুতিক তাৰত লাগি বিদ্যুৎ স্পৃষ্ট হৈ এজন লোকৰ মৃত্যু ঘটিছে মৃত লোকজন 1 নম্বৰ ডংকিয়া পাৰাৰ ফুলবৰ আলী স্থানীয় মনু ৰায় নামৰ খেতিয়কে নিজৰ কলখেতিত হাতি গিৰিবলৈ বিদ্যুৎ সংযোগ কৰি থৈছিল মৰাণৰ ট্ৰাকৰ ওপৰত থকা ব্যৱস্থাত বিদ্যুৎ স্পৃষ্ট হৈ এজন লোকৰ মৃত্যু ঘটিল মৃত লোকজন ট্ৰাকখনৰ চালক তথা সত্তাধিকাৰী মুৰ্ছিদাবাদৰ ৰফিকুল ইছলাম ট্ৰাকখনত অনা পাইপৰ ওপৰত থকা বিদ্যুতৰ তাৰত লাগি মৃত্যু কাকৱালি ললে লোকজনে ধেমাজি চুতীয়া জনগোষ্ঠীৰ বিশাল এক গণ সমাৱেশ চুতীয়া জাতিক জনজাতিৰ মৰ্যাদা প্ৰদান আৰু স্বায়ত্তশাসন প্ৰদানৰ দাবীত সোমবাৰে ধেমাজিৰ তেলিজানৰ বিশাল গণ সমাৱেশ অনুষ্ঠিত কৰে এই গণ সমাৱেশত কেইবা সহস্ৰাধিক লোকে অংশ ললে অদৰখম অনুষ্ঠিত জাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ অনুষ্ঠিত জাতিৰ অৰ্থনৈতিক সামাজিক আৰু ৰাজনৈতিক অধিকাৰ সুৰক্ষাৰ স্বাৰ্থত সংগঠনটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ অনুষ্ঠিত জাতিৰ বাবে অহা 140 কোটি টকাৰ কেলেংকাৰীৰ তদন্ত বিচাৰিছে শিক্ষক কৰ্মচাৰীৰ সমস্যা সমাধান নকৰাকৈ প্ৰধান শিক্ষকসহ 8গৰাকী শিক্ষকক নিযুক্তি দিয়াক লৈ অসন্তুষ্ট শিক্ষকসকলে কৰিছে ধৰ্মঘট পুনাৰী চফৰাই বাগিচা আদৰ্শ উচ্চ ইংৰাজী বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰীসকলৰ অনিৰ্দিষ্টকালীন ধৰ্মঘট ৰূপায়ণ গোলাঘাটৰ ড্ৰাগছ দহন কাৰ্যসূচী গোলাঘাট জিলাখনৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 4,53,00,083 টকাৰ হিৰ'ইন দাহ কৰিছে গোলাঘাটৰ আৰক্ষীয়ে অধীক্ষক ৰাজেন সিঙৰ নেতৃত্বত প্ৰতিমাহে গোলাঘাটৰ বগৰী জেংস্থিত আৰক্ষী নিবেশৰ খেলপথাৰত ড্ৰাগছ দহন কৰি অহা হৈছে মহানগৰীৰ চিৰিয়াখানা পথৰ হিৱা মন্দিৰত চুৰিকাণ্ড দুটা দানপাত্ৰ ভাঙি চুৰে লৈ গ'ল ধন প্ৰায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ কৰিছে মন্দিৰ কৰ্তৃপক্ষই পূৰ্বেও বহুবাৰ চুৰি হৈছে মন্দিৰটোত ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত বিভাগৰ জিলাৰ নাজিৰাৰ মেকিপুৰত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সহস্ৰাধিক চাহ শ্ৰমিকৰ প্ৰতিবাদ অসম চাহ মজদুৰ সংঘৰ উদ্যোগত নাজিৰা মহকুমাৰ 32 খনকৈ চাহ বাগিচাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে চাহ শ্ৰমিকসকলে অসমৰ এখন আঘাৰী কৃষি ফাৰ্মৰ স্মহান যাত্ৰা লাভদায়ক ফাৰ্মখনৰ ভূমি বিক্ৰীৰ হৰযন্ত্ৰ উত্তৰ গুৱাহাটী বাকাৰ বৰিয়াজান কৃষি ফাৰ্মৰ ধ্বংস নামিছে ফাৰ্মৰ বিষয়ববী আৰু দালালে ফাৰ্মৰ একাংশ কৃষকক অন্ধকাৰত ৰাখি থৈ 200 বিঘা ভূমি বিক্ৰীৰ চক্ৰান্ত একাংশ দালালৰ বাক্সাত ভেকুভঙত পৰিণত হৈছে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন নিৰ্মাণৰ 5 বছৰৰ পিছতো মুকলি নহল উপস্বাস্থ্য কেন্দ্ৰ যাৰ ফলত উপস্বাস্থ্য কেন্দ্ৰটো এতিয়া হাবি জংঘলৰে আৱৰি ধৰাত ভূত বাংলালৈ পৰিণত হৈছে কলিয়াবৰৰ অব্যাহত ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস বিগত এটা সপ্তাহে কলিয়াবৰ হাতীমুৰাত অব্যাহত বাঘৰ আতংক শুকুৰবাৰে এটা গৰু নিধন কৰাৰ পিছতে দেওবাৰে পুনৰ এটা ছাগলী নিধন কৰিছে বাঘে দেওবাৰে দিনৰ পৰতে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰিছিল ৰাইজে কলিয়াবৰ হাতীমুৰা দুটাকৈ ঢেকিয়াপতীয়া বাঘৰ বিচৰণত আতংকিত হৈ আছে স্থানীয় লোক। গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতীমুৰাবাসীৰ ৰাইজৰ বিগত দুটা মাহ ধৰি অঞ্চলটোত বাঘে ভক্ষণ কৰিছে 15 আৰু অধিক পশুধন। হাতীমুৰা অঞ্চলটোত বাঘৰ বিচৰণৰ বাবে নিজৰ সন্তানক বিদ্যালয়লৈ পঠিয়াবলৈ ভয় কৰিছে অভিভাৱকসকলে। শীঘ্ৰে বাঘক বন্দী কৰি অঞ্চলটোৰ ৰাইজক বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ প্ৰশাসন তথা বন বিভাগক আহ্বান জনাইছে স্থানীয় ৰাইজে। হাজোৰ হয়গ্ৰীব মাধৱ মন্দিৰত বান্দৰৰ উপদ্ৰৱ বাঢ়িছে। বান্দৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত মাধৱ মন্দিৰৰ দলৈ শিৱ প্ৰসাদ শৰ্মা। কেৱল মন্দিৰৰ দলৈয়ে নহয়, বান্দৰৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে আন কেইবাগৰাকী তীৰ্থযাত্ৰীও। হৃদৰোগত আক্ৰান্ত জীয়ৰীৰ চিকিৎসাৰ সহায় বিচাৰি মুখ্যমন্ত্ৰী তথা ৰাইজলৈ কাটৰ আহ্বান কৰিছে এগৰাকী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষকে। জিলাখনৰ বাগানপাৰা ৰাজচক্ৰৰ অন্তৰ্গত ৰৈমাৰী গাঁৱৰ ঘনশ্যাম দাসৰ একমাত্ৰ জীয়ৰী নমিতা দাস বিগত 6 মাহ ধৰি হৃদৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। দেখি পৰ্যটকৰে ভৰি পৰিছে মানাহ ৰাষ্ট্ৰীয় উদ্যান। 27 ছেপ্টেম্বৰত পৰ্যটকৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনৰ প্ৰৱেশদ্বাৰ মুকলি হোৱাৰ পিছতে ৰাষ্ট্ৰীয় উদ্যানখনলৈ দেখি পৰ্যটকৰ ভিৰ বাঢ়িছে। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ বৰণ্টিকাৰ এটা দৃশ্যই আমোদ দিছে দেখি পৰ্যটকক। বৰণ্টিকাৰ পৰ্যটক পথৰ কাষতে নদী পানী খাবলৈ অহা বনৰীয়া হাতীৰ মনোমোহা দৃশ্য উপভোগ কৰিলে পৰ্যটকসকলে। নগা কচুৱাত বনৰীয়া হাতীৰ উপদ্ৰৱ। দৈনিক কচুৱা পণ্ডিত ঘাটত বাসগৃহ আৰু খেতিপথাৰত উপদ্ৰৱ চলাই বনৰীয়া হাতীৰ জাকে। হাতী খেদিবলৈ উজাগৰি নিশা কটাবলগীয়া হৈছে অঞ্চলটোৰ বাসিন্দাই। গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী ৰাণীত প্ৰকাণ্ড অজগৰ উদ্ধাৰ হ'ল। সোমবাৰে পুৱতি নিশা ৰাণী বনাঞ্চলিক কাৰ্যালয়ৰ সমীপতে নতুন বাটাবাৰী গাঁওখনৰ এঘৰ পৰিয়ালত হাঁহ ভক্ষণ কৰি থকা অৱস্থাত অজগৰ সাপডাল উদ্ধাৰ কৰিবলৈ সক্ষম হয় স্থানীয় লোকে। পৰ্যটকৰ বাবে পুনৰবাৰ মুকলি কৰা হ'ব নামেৰী ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ প্ৰকল্প। 30 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব নামেৰী ৰাষ্ট্ৰীয় উদ্যানখন। পৰ্যটকৰ বাবে সাজু কৰি তোলা হৈছে জীপ চাফাৰী। কামপুৰত কপিলী নদীৰ বুকুত জাহ গৈছে কেইবাশ কোটি টকীয়া মথাউৰি। কেইবাশ কোটি টকা ব্যয় সাপেক্ষে জিঅ' বেগেৰে নিৰ্মাণ কৰা হৈছিল কামপুৰ বুঢ়াপতীয়া গাঁওখনৰ পৰা ভলভলীয়া গাঁৱলৈকে নিয়া মথাউৰিটো। কিন্তু নিৰ্মাণৰ 6টা মাহ নহওঁতে কপিলী নদীৰ পাৰত জাহ গৈছে খহনীয়াত কোটি কোটি টকীয়া এই মথাউৰিটো। মটক জনগোষ্ঠী সংগঠন মটক যুৱ ছাত্ৰ সন্মিলনৰ 84 সংখ্যক প্ৰতিষ্ঠা দিৱস। সুদীৰ্ঘ বছৰৰ পৰা আজি পৰ্যন্ত কোনো এখন চৰকাৰে পূৰণ নকৰিলে জনগোষ্ঠী সংগঠনটোৰ দাবী, যাৰ বাবে সোমবাৰে প্ৰতিষ্ঠা দিৱসত পুনৰ জনজাতিকৰণৰ দাবী সাব্যস্ত কৰিছে সংগঠনটোৱে। ডবকা হাজি আনফাৰ আলী কলেজত অনুষ্ঠিত হ'ল ইণ্ডাকশ্যন প্ৰগ্ৰেম এণ্ড মাল্টিকালচাৰেল শ্ব'। এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ ৰাজ্যিক উপাচাৰ্য ৰাজেন্দ্ৰ প্ৰসাদ দাসৰ লগতে উপস্থিত থাকে নিউজিলেণ্ড অসম নৰ্থ ইষ্টৰ জ্যেষ্ঠ সাংবাদিক মৌচুমী শৰ্মা বৰুৱা। শিমলুগুৰি কেন্দুগুৰি টাই ভাষাৰ বিদ্যালয় আৰু সাংস্কৃতিক কেন্দ্ৰৰ শুভ উদ্বোধন। দেওবাৰে শিৱসাগৰৰ নাজিৰাৰ শিমলুগুৰি কেন্দুগুৰিত অৱস্থিত কেন্দুগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ত টাই ভাষা বিদ্যালয়ৰ শুভাৰম্ভণি কৰিলে ডাক্তৰ হেমন্ত গগৈয়ে। গৃহ নিৰ্মাণ প্ৰতিষ্ঠান আনন্দমৰ 7ম বৰ্ষপূৰ্তি অনুষ্ঠান আয়োজন কৰা হ'ল। 6 মাইলত অনুষ্ঠিত এই বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগত সংগতি ৰাখি বিশেষ আনন্দম বঁটা প্ৰদান কৰিলে বিশিষ্ট অভিনেতা তথা প্ৰযোজক প্ৰাঞ্জল শইকীয়ালৈ। জাগিৰোডত উন্মোচন কৰা হ'ল শিল্পী দীপেন বৰুৱাৰ গীত আৰু আত্মজীৱনী ভিত্তিক সংকলন কি নাম দি মাতিম শীৰ্ষক গ্ৰন্থখন। লেখক পৰাগ তামুলীৰ প্ৰচেষ্টাত দীপেন বৰুৱাৰ চিৰসেউজ গীতসমূহ একত্ৰিত কৰি সম্পাদনা কৰিছে এই গ্ৰন্থখনক। পানীঘাটস্থিত অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰৰ আকস্মিক মৃত্যু ঘটিল। জিম্বাবৱেৰ লাভমোৰ বুছনি নামৰ ছাত্ৰজনৰ অসম ডাউনটাউন বিশ্ববিদ্যালয়ত স্নাতকৰ প্ৰথম ষান্মাসিকত অধ্যয়ন কৰি আছিল। এজমা ৰোগত আক্ৰান্ত হৈ আছিল জিম্বাবৱেৰ ছাত্ৰজন। গুৱাহাটী প্ৰেছ ক্লাবৰ নেচাৰ্ছ বেকনৰ সংবাদমেল 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈকে মহৰ্ষি বাল্মীকি চৰাই সংৰক্ষণ পক্ষ উদযাপন কৰা হ'ব আৰু বনৰীয়া চৰাই সংৰক্ষণ কৰিবলৈ এই পদক্ষেপ গ্ৰহণ কৰিছে সংগঠনটোৱে। কলিয়াবৰৰ বজাৰত বয়বস্তুৰ চৰা দামত ত্ৰাহি মধুসূদন কৰিবলগীয়া হৈছে। সৰ্বসাধাৰণ লোকে আলু পিঁয়াজ নহৰুৰ পৰা আদি কৰি প্ৰত্যেকবিধ শাক পাচলিৰ নিয়ন্ত্ৰণহীন মূল্য বৃদ্ধিয়ে বাৰুকৈ জ্বলা কলা খুৱাইছে গ্ৰাহকক। দীপাৱলীৰ সময়ত আতচবাজি নুফুটোৱা গহপুৰৰ দক্ষিণ অঞ্চলৰ এখন বিশেষ গাঁও চোৰাং চিকাৰীৰ পৰা বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে গহপুৰৰ দক্ষিণ অঞ্চলৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ হস্ত সংযোজনৰ সমীপৰ গোপাল জাৰণী ৰাইজে বিগত কেইবাটাও বছৰ ধৰি ফটকা আতচবাজি ফুটোৱাৰ পৰা বিৰত আছে। কালী পূজালৈ মাজত মাত্ৰ ৩ দিন বাকী মা কালীৰ প্ৰতিমা নিৰ্মাণত এতিয়া অন্তিম পৰশ দিয়াত ব্যস্ত মৃৎশিল্পীসকল। ৰঙাপৰাৰ অঞ্চলিক শিল্পালয়ৰ মৃৎশিল্পীসকলে দিনে নিশাই ব্যস্ত হৈ পৰিছে প্ৰতিমা নিৰ্মাণৰ কামত। পোহৰৰ উৎসৱ দীপাৱলী এতিয়া সমাগত আৰু গোৱালপাৰা জিলাৰ ডুবাপাৰাৰ প্ৰকাশ পালৰ কাৰখানাটো মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে প্ৰত্যেকগৰাকী মৃৎশিল্পী। এইবাৰ প্ৰায় ৪০,৫০,০০০ চাকি তৈয়াৰ কৰিছে তেওঁলোকে। কলিয়াবৰৰ নাম সম্পৰ্কিত গ্ৰাম্য ক্ৰীড়াংগণত ৰাসৰ আখৰাত ব্যস্ত কলিয়াবৰৰ এটি বিশেষ দল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰাস উদযাপন সমিতিৰ আমন্ত্ৰণক্ৰমে ৰাসলীলা প্ৰদৰ্শনৰ বাবে সাজু হৈছে ৪০জনীয়া এই বিশেষ দলটো। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ কেইটামান দিনহে আছে। ওদালগুৰি টংলাৰ বিপণীসমূহতো দেখা গৈছে ৰং বিৰংগী লাইটৰ সমাহাৰ। মাটিৰ চাকিৰ লগতে নানা ৰঙী লাইটেৰে পোহৰাই তুলিবলৈ নিজৰ নিজৰ ঘৰ বা বিপণী এই বিপণীসমূহত লাইট কিনিবলৈ ভিৰ কৰিছে গ্ৰাহকে। সমাগত পোহৰৰ উৎসৱ দীপাৱলী বাইহাটা চাৰিআলিৰ খেহেনী পাৰা গাঁৱৰ মৃৎশিল্পী সকলো ব্যস্ত এতিয়া মাটিৰ চাকি তৈয়াৰ কৰাত। প্ৰতি বছৰে দীপাৱলীৰ সময়ত গাঁওখনৰ প্ৰতিটো পৰিয়ালে নিৰ্মাণ কৰি আহিছে মাটিৰ চাকি। সমাগত পোহৰৰ উৎসৱ দীপাৱলী আৰু যোৰহাটৰ মেলেংকুমাৰ গাঁৱৰ মৃৎশিল্পীসকল ব্যস্ত মাটিৰ চাকি তৈয়াৰ কৰাত। গাঁওখনত বোবা ককাৰ দিনৰে পৰাই মাটিৰ চাকি তৈয়াৰ কৰি আহিছে তেওঁলোকে। জীৱিকাৰ উৎস হিচাপে বাছি লৈছে এই বৃত্তি। সমাগত পোহৰৰ উৎসৱ দীপাৱলী দেশ তথা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটীতো পিছ পৰি ৰোৱা নাই দীপাৱলীৰ আয়োজন। আৰু মহানগৰীৰ বজাৰসমূহত ভিন্ন ধৰণৰ চাকি বন্তি আতচবাজি লগতে ভিন্ন ৰঙী লাইটেৰে ভৰি পৰিছে। সমাগত কালী পূজা উপলক্ষে মহানগৰী পাণ্ডুৰ ৪ নম্বৰ কালী পূজা উদযাপন সমিতিৰ ব্যাপক আয়োজন। এইবাৰ এই পূজাখনৰ বাজেট হৈছে ১০ লাখ টকা। কলকাতাৰ প্ৰসিদ্ধ দক্ষিণা কালী মন্দিৰৰ আৰ্হিতেই নিৰ্মাণ কৰা হৈছে মণ্ডপটো। মাজুলীৰ শালমৰাৰ মৃৎশিল্পীৰ ব্যস্ততা এতিয়া। সমাগত দীপাৱলী উপলক্ষে মৃৎশিল্পী আৰু নৌকা শিল্পৰ সৈতে বিখ্যাত এই শালমৰা অঞ্চল গাঁৱৰ লোকসকলে মাটিৰ চাকি নিৰ্মাণ কৰাত ব্যস্ত হৈছে। কিন্তু মাটিৰ অভাৱৰ বাবে বহু পৰিয়ালে ত্যাগ কৰিছে এই শিল্প। তেলৰ চাকিৰ পৰিৱৰ্তে পানীৰ চাকিৰে ভৰিছে বজাৰ। মাটিৰ চাকিক প্ৰত্যাহ্বান জনাই বজাৰত ওলাইছে পানীৰ চাকি। তেলৰ মূল্য বৃদ্ধিৰ বাবে গ্ৰাহকে ক্ৰয় কৰিছে এই পানীৰ চাকিবোৰ। এবাৰ পানী ঢালি দিলেই বহু সময় ধৰি জ্বলি থাকে এই চাকিবোৰ। প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰ লুকুৱাইছে। সম্পত্তিৰ তথ্য মনোনয়ন পত্ৰত উল্লেখ কৰা নাই। স্বামী ৰবৰ্ট বদ্ৰাৰো সম্পত্তিৰ তথ্য ৱাৰ্নাডৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ তুলি মনোনয়ন বাতিল কৰাৰ দাবী কৰিছে কেৰালা বিজেপিয়ে। কেৰালা বিজেপিৰ সাধাৰণ সম্পাদক এম টি ৰামেশ্বৰৰ দাবী যে এল কোম্পানীত থকা প্ৰিয়ংকা গান্ধীৰ শ্বেয়াৰৰ তথ্য কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত উল্লেখেই কৰা নাই। মনোনয়ন পত্ৰত নেশ্যনেল হেৰাল্ড গোচৰ সম্পৰ্কীয় সবিশেষ তথ্য নাই উল্লেখ। একেদৰে প্ৰিয়ংকাৰ স্বামী ৰবৰ্ট ভাদ্ৰাৰ আন আন দেশত থকা সম্পত্তিৰ তথ্য প্ৰিয়ংকাই মনোনয়ন পত্ৰত উল্লেখ কৰা নাই। মনোনয়ন পত্ৰত তথা কথাখিনি তথ্য লুকোৱাৰ অভিযোগত বিজেপি নেতাগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ মনোনয়ন বাতিল কৰিবলৈ নিৰ্বাচন আয়োগক দাবী তুলিছে। একে সময়তে আয়োগে প্ৰিয়ংকাক মনোনয়ন বাতিল নকৰিলে আইনী প্ৰক্ৰিয়াৰে আগবাঢ়িব বুলিও প্ৰকাশ কৰিছে। ৱাৰ্ণাত কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰ নিজৰ নামত ১১.৯৮ কোটি আৰু ৰবৰ্ট ভাদ্ৰাৰ নামত ৬৫.৫৫ কোটি টকাৰ সম্পত্তি থকাৰ তথ্য দাখিল কৰিছে। ভাৰত আৰু স্পেইনৰ প্ৰধানমন্ত্ৰীয়ে যুটীয়াভাৱে মুকলি কৰিলে টাটা এয়াৰক্ৰাফ্ট কমপ্লেক্স। গুজৰাটৰ বদোদৰাত মুকলি হ'ল C-295 বিমান নিৰ্মাণ প্ৰতিষ্ঠান। প্ৰতিষ্ঠান মুকলিৰ পূৰ্বে বদোদৰাত বৰ্ণাঢ্য শোভাযাত্ৰাত অংশ ল'লে মোদীৰ লগতে স্পেইনৰ প্ৰধানমন্ত্ৰী পেড্ৰ ছানচেজে। অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰলৈ সন্ত্ৰাসবাদীৰ ভাবুকি। দেওবাৰে পাকিস্তানী সন্ত্ৰাসবাদীয়ে বোমাৰে মন্দিৰ ধ্বংস কৰি দিয়াৰ ভাবুকিৰে মন্দিৰ কৰ্তৃপক্ষলৈ দিলে ই মেইল। পোৱাৰ পিছতেই মন্দিৰত আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী। হায়দৰাবাদৰ চুলতান বজাৰত দেওবাৰে নিশা সংঘটিত হ'ল ভয়ংকৰ অগ্নিকাণ্ড। পাৰছ আতচবাজি নামৰ প্ৰতিষ্ঠানত লাগিল জুই আৰু অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান। অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এটি কণমানি শিশু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে। সমাগত দীপাৱলী উপলক্ষে নাগপুৰৰ এগৰাকী শেফৰ ব্যতিক্ৰমী পদক্ষেপ। ২৪ ঘণ্টা ১০,০০০ ডোচা তৈয়াৰ কৰাৰ টাৰ্গেট লৈছে জনপ্ৰিয় শেফ বিষ্ণু মনোহৰে। এঘণ্টাত ৭৫০ৰ পৰা ৮০০ ডোচা বনাইছে শেফজনে। ইসৰায়েলে ইৰান আক্ৰমণ কৰাৰ পিছতে মধ্যপ্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা শুকুৰবাৰে মাছ দেখা ইৰানৰ কেইবাটাও স্থানত মিছাইল আক্ৰমণ কৰিছিল ইসৰায়েলে ইয়াৰ পিছতে ইৰানৰ শীৰ্ষ নেতৃত্বই ইসৰায়েলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ ইৰাকৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইসৰায়েলে ইৰানত আক্ৰমণ চলোৱাৰ অভিযোগ আনিছিল কিন্তু শেহতীয়াকৈ ইৰানে ইসৰায়েলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে নমনীয় স্থিতি গ্ৰহণ কৰা হেতেন দেখা গৈছে ইৰানৰ ৰাষ্ট্ৰপতি মাসুদ পেজেশকিয়ানে কয় যে তেহৰানে যুদ্ধ বিচৰা নাই যদিও ইসৰায়েলে পুনৰ আক্ৰমণ কৰিলে যথাযথ প্ৰত্যুত্তৰ দিয়া হ'ব কুমাৰী ইৰানে ৰাষ্ট্ৰসংঘত জৰুৰী বৈঠকৰ আহ্বান জনালে দেওবাৰে ইৰানৰ কেবিনেট বৈঠকত ৰাষ্ট্ৰপতি পেজেশকিয়ানে কয় যে আমি যুদ্ধ বিচৰা নাই কিন্তু আমি আমাৰ জাতি আৰু দেশৰ অধিকাৰ ৰক্ষা কৰিম ইফালে ইৰানৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ খামেনি দেশ আৰু জাতিৰ স্বাৰ্থত ইসৰায়েলৰ বিৰুদ্ধে ইৰানে কি ব্যৱস্থা ল'ব সেয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব বুলি মন্তব্য কৰে পাকিস্তানৰ খাইবাৰ পাখতুনখোৱাত এখন যাত্ৰীবাহী বাছ দুৰ্ঘটনাত পতিত ৰাওয়ালপিণ্ডি অভিমুখী যাত্ৰীবাহী বাছখন এটা খাৱৈ পৰা ৬গৰাকী লোকৰ মৃত্যু ঘটে লগতে ৩৬জন লোক আঘাতপ্ৰাপ্ত আহত যাত্ৰীসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ সৰ্বোত্তম টিএমটি লগা এটো মাইথান স্টিল নহয়